Hello friends, আজি আমি ব্রেইন আউটৰ নেক্সট পার্ট লৈ আহিছো সো আপোনালোকে ভিডিওটো একলৈ চাই ৰাখিব ইয়াত কেটামান ট্ৰিক কি কৈছে আজি আমাৰ ফার্স্ট কোৱেশ্চন আমি হল নম্বৰ ব্ৰাজি আৰম্ভ কৰিবলে গৈছো হাউ মেনি ট্ৰায়াংগলস আৰ ইন পেণ্টাগ্ৰাম ইয়াত কিমানটা ট্ৰায়াংগল আছে সুধিছে আমি ইয়াত চাই লওঁ ট্ৰায়াংগল কিমান আছে সো ট্ৰায়াংগল তো সো হ'ব এটা দুটা Tinita, sarita, pasta, ini gotai itu soita, terpisot, ini gotai itu hatta, asta, terpisot, ini nauta, ini dosta, terpisot, ini gotai itu egerota. Ami sayang egoro ini nih. Yes, I got it. আমি এইটো ইয়াত দিছাও এই এটো মটন বালা yes হৈ গ'ল let's put the giraffe into the fridge giraffe টো ফ্রিজৰ ভিতৰে মৰে সোমাই দিব দিছে এতিয়া আপোনাৰ লাগে কি কৰিব এটো এটো এনেকে লৈ নহমে এবাৰ আমি কিবা সৰু কৰি দিওঁ ডাঙৰ কৰি দিওঁ সৰু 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 oh my god Iman na ora sil. Ano sa mga kaya gulay? Episode quiz. One is a raw egg. So, kami ito... Kachari ma kong siya hai. Ay, peri wala nikla. Yay, kachari ma. Oh. Hindi ko lang kami. Episode, amar help the giraffe to... Eat the apple. আমি জিরাফটো এবলটো খুৱাই দিব লাগে কেনে কৰিম আমি চিনি আনিব পাৰো না চাওঁ চিনি আনিব নোৱাৰে তাৰপিছত গলটো লম্বা কৰি দিয়া টানি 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 মুনি গলটো এ লম্বা কৰিব লাগিল এতিয়া খাই গ'ল নেক্সট লেভেল আমাৰ ন' স্মকিং স্মকিং কৰিব হাগিছে আমি এইটো দি চাওঁ অঁ নহয় এইটো দি চাওঁ ন' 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 এইটো নহয় এতিয়া আমি এইখিনি খিনি খিনি য়েছ মুচেৰি লিটাৰ তাৰপিছত পুটিং থ্ৰী কইনছ ইন টু দ্য পিগি বেংক হাউ মেনি কইনছ আৰ দেয়াৰ আমি তিনিওটা কইন সোমাই দিওঁ শুনাৰ পিছত সুধিছে যে কিমান কইনছ ইয়াত থাকিব তাৰপিছত আমি এইটো ফাৰি দিলোঁ কিমানটা কইন হয় আপোনালোকে হিচাপ কৰিব পাৰিছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ হয়নে দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ফিফটিন নেকি একবাৰ টেষ্ট কৰি চাই দিব লাগে দিমাগ লগাকে য়েছ ফিফটিন ফিফটিন হৈ গ'ল তাৰপিছত চ' হাংৰি মেক চামথিং টু ইট চল দে আছো চিয়াই দিব লাগে দিমাগ লগা আমি কি কৰিলে যে চামথিং হেড কৰিব দিছে হৌ এইটো আমলেট মেক চামথিং হেড এইটো আমলেট হৈ যাব আমি জাষ্ট চানৰ পাৱাৰ আনিম অ' হোৱাট কি কৰিব লাগে এইটো আমি চাব লাগে ঐ অমলেট চুনাটো অমলেট অমলেট য়েছ হৈ গ'ল মিলি গ'ল মিলি গ'ল তাৰপিছত হোৱা হুইচ বাকেট হেজ ফিচ কোনটো বাকেটত ফিচ আছে আমি চাব লাগে এইটো আমি কেনেকৈ নহ'ব পানী দিলে নহয় আপোনালোকে মোবাইলটো
ओलता मुआ करे दिबो पारे वाह कोरीगो कोरीगो ओलता मुआ मोबाइल दु करे दिबो एडो फ्रेंड्स सो रोटेट कर दिबो यस नेक्स्ट लेवल 25 यू हैव टू विन द गेम जो इमान अरे इमान इमान क्या बोला जड़ो बेटो उधर जीतेगा यार ओ यस सीडेड तार पिसोत अपना लगे इतो हरे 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 এবার আপনাদের পয়েন্ট আউট অল দ্য পিপল এত কি কি মানুষ আছে কোন কোন মানুষ আছে এর পয়েন্ট আউট করে দেবো এটা এটা প্রোগ্রাম বক্সে দেন দি আমার চ্যানেল তো সাবস্ক্রাইব করে এটা এটা লাইক করে দেবো এটা এটা ইয়েস ফাইন এইট অ্যানিমেলস ইয়ার আটটা অ্যানিমেল আছে বিচারি বলেছে এটা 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 ক্লাউড মে সুপার হে এটা এটা ক্লাউড মে সুপার হে আরে ক্লাউড তো কালো হবে আপোনালোকে এইটো কৰিব পাৰে তাৰপিছত আপোনালোকে বাচিব বিচাৰে আপোনালোকে দুটা চিটি গ'লে